নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, জীৱনত সুখী হোৱাটো যদি বিচাৰিছে তেন্তে এই 10টা উপায় কৰক, নিশ্চয় সফলতা লাভ কৰিব পাৰিব। তাৰে দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন, আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, জীৱনত সুখী হোৱাটো সকলোৱে বিচাৰে, সেয়েহে জীৱনত সুখী হ'বলৈ হ'লে এই 10টা উপায় অৱশ্যে কৰক আৰু সফলতা নিশ্চয় পাব। 1 নম্বৰতে, যথেষ্ট পৰিমাণৰ পানী খাওক। আমাৰ শৰীৰটো চাফা কৰি ৰখাত পানীয়ে যথেষ্ট সহায় কৰে। আমি নজনাকৈ পানীয়ে আমাক শক্তি যোগায় আৰু মানসিক সজাগতা বৃদ্ধি কৰে। পানী কম খোৱাৰ এটা সাধাৰণ প্ৰমাণ হ'ল পেচাবৰ বৰণ। হেতা হালধীয়া পেচাব হ'লে জানিব যে আপোনাৰ পানী খোৱা কম হৈছে। শৰীৰ সুস্থ কৰি ৰাখিবলৈ যথেষ্ট পানী খাওক। 2 নম্বৰতে, মনোযোগেৰে দৈনন্দিন কাম কাজ কৰক। নিজৰ কাম কাজ কেতিয়াও শেৱালি মনেৰে কৰিবলৈ চেষ্টা নকৰিব। কামত সন্তুষ্টি পালেহে মনৰ সন্তুষ্টি লাভ কৰিব। খুব খৰকৈ বা খুব লাহে লাহে কাম নকৰি এটা নিৰ্দিষ্ট গতিত নিজৰ কাম সমাপন কৰি সুখী হ'বলৈ চেষ্টা কৰক। 3 নম্বৰতে, সন্তুষ্টিৰে খাদ্য গ্ৰহণ কৰক। প্ৰতিদিনে প্ৰতিসাজ আহাৰেই আপোনাৰ মনঃপুত নহ'বও পাৰে। আপুনি বিচৰা ধৰণে খাই ভাল লগা ব্যঞ্জন প্ৰতিদিনৰ আহাৰত নেপাবও পাৰে। এজন মানুহে তেতিয়াহে সুখ অনুভৱ কৰে যেতিয়া তেওঁ দুখৰ মুখামুখি হয়। একেদৰেই সুস্বাদু আহাৰ প্ৰতিদিনে গ্ৰহণ কৰি থাকিলে আহাৰ গ্ৰহণ তৃপ্তি নোপোৱা হয়। সেয়েহে কেতিয়াবা অতি সাধাৰণ খাদ্যও সন্তুষ্টিৰে গ্ৰহণ কৰা উচিত। বিভিন্ন অধ্যয়নৰ পৰা এই কথা প্ৰমাণ হৈছে যে আহাৰৰ প্ৰতি যেতিয়া মানুহৰ আগ্ৰহ কমি যায় তেতিয়া জোৰ কৰি আহাৰ খোৱা অনুচিত। আপুনি এই কথাটো নিজৰ সন্তানৰ ক্ষেত্ৰত প্ৰয়োগ কৰি চাব পাৰে। সিহঁতে কেতিয়াবা একেবাৰে খাব নিবিচাৰে, সেই কথাটোত গুৰুত্ব নিদি আপুনি সিহঁতক খাবলৈ নিদিলে সিহঁতে এটা সময়ত আপোনা আপুনি খাবলৈ বিচাৰে। খাদ্য দৰ্শনৰ সূত্ৰমতেও এই কথা প্ৰমাণ হৈছে যে চকুৰে বেয়া লগা খাদ্য গ্ৰহণেও মানুহক সুখী কৰাত সহায় কৰে। 4 নম্বৰতে, প্ৰকৃতিক উপলব্ধি কৰিবলৈ শিকক। বাৰিষা বৰষুণত বিৰক্ত হোৱা অথবা শীতৰ ঠাণ্ডাত অতিষ্ঠ হৈ নিজৰ মন বেয়া নকৰিব। বতৰৰ এই পৰিৱৰ্তনবোৰ আনন্দ মনেৰে গ্ৰহণ কৰক আৰু শীতকালত ৰ'দত বহি শীতৰ আমেজ লওক। একেদৰেই বাৰিষাৰ বতৰত বৰষুণত ছাতি লৈ এপাক ফুৰিও মনৰ আনন্দ উপলব্ধি কৰক। 5 নম্বৰতে, যথেষ্ট পৰিমাণে টোপনি যাওক। টোপনিয়ে আমাৰ শাৰীৰিক মানসিক কাৰ্যক্ষমতা বৃদ্ধি কৰে। প্ৰতিদিনে 8 ঘণ্টাকৈ শুবলৈ চেষ্টা কৰক। সময় বেছি পালেও তাতকৈ বেছি সময় বিছনাত শুই নাথাকিব। এই অভ্যাসটোৱেই আপোনাক কৰ্মক্ষম কৰি তুলিব। দিনত খোৱাৰ অভ্যাস থাকিলে 1/2 ঘণ্টাতকৈ বেছি জিৰণি নল'ব। 6 নম্বৰতে, খোজকাঢ়ক। খোজকাঢ়িলে সৰ্বশৰীৰত তাৰ প্ৰভাৱ পৰে। আমাৰ শৰীৰত ৰক্ত সঞ্চালন বৃদ্ধি হয় বাবে তাৰ প্ৰভাৱ শৰীৰ আৰু মগজুত পৰে। এই প্ৰভাৱে মন ভাল লগাৰ হৰমনত ক্ৰিয়া কৰে। সেয়ে প্ৰতিদিনে অন্ততঃ 1/2 ঘণ্টা হ'লেও খোজকাঢ়িব। 7 নম্বৰতে, কাৰ্যক্ষমতা বৃদ্ধি কৰিবৰ বাবে শাৰীৰিক সক্ৰিয়তা বঢ়াওক। বয়সৰ লগে লগে মানুহৰ শাৰীৰিক সক্ৰিয়তা কমি আহে। এই সক্ৰিয়তা বৃদ্ধি কৰিবৰ বাবে আমি শৰীৰত বয়সে পেলোৱাৰ প্ৰভাৱবোৰ প্ৰতিৰোধ কৰিব লাগে। তাৰ বাবে শৰীৰটো সক্ৰিয় হৈ থকাটো প্ৰয়োজন। এই ক্ষেত্ৰত ব্যায়ামে যথেষ্ট প্ৰভাৱ পেলায়। আপোনাৰ জীৱনশৈলীৰ লগত মিলাই নিজে কিছুমান ব্যায়াম পচন্দ কৰি অনুশীলন কৰি অভ্যাস কৰক। 8 নম্বৰতে, আনৰ প্ৰতি সহানুভূতি আৰু দয়ালু হওক। আনৰ দোষত
দোষী হ'ব পৰাটো আৰু আনৰ সুখত সুখী হ'ব পৰাটো মানুহৰ মহৎ গুণ। এই গুণ আপুনিও আহৰণ কৰিবলৈ চেষ্টা কৰক। সপ্তাহৰ এসাঁজ আনক খুৱাই যি মানসিক তৃপ্তি লাভ কৰিব তাক শব্দৰে ব্যাখ্যা কৰিব নোৱাৰি। 9 নম্বৰতে পৰিয়ালৰ লগত ফূৰ্তি তামাচাৰে সময় কটাওক। আপুনি যিমানে ব্যস্ত নহওক কিয় পৰিয়ালক কিছু সময় দিয়াটো অতি জৰুৰী। পৰিয়ালৰ সকলোৱে যেতিয়া সুখী অনুভৱ কৰিব তাৰ প্ৰভাৱ আপোনাৰ ওপৰতো পৰিব। 10 নম্বৰতে আনক উৎসাহ দিবলৈ চেষ্টা কৰক। আধুনিক জীৱনত কিছুমান কথা জটিল, সেয়েহে কিছুমান নেতিবাচক দিশ আওকাণ কৰি ইতিবাচক চিন্তাৰ ওপৰত বেছি মনোযোগ দিব। ভাল কাম দেখিলে সদায় উৎসাহ দিব আৰু আপুনি যে সেই কথাত সুখী অনুভৱ কৰিছে সেই কথা আনক বুজাবলৈ চেষ্টা কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।